উৎকুচলৈ পুনৰ গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে চৰকাৰী বিষয়া। এইবাৰ দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে উচ্চপদস্থ বন বিষয়া। কলিয়াপুৰৰ হালনা বন বিভাগৰ কাৰ্যালয়ত অভিযান। 5,000 টকা উৎকুচলৈ গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে নগৰ সহকাৰী বন সংৰক্ষক। হালনা বনাঞ্চলিক বিষয়াৰ দায়িত্বটো আছিল নেপাল মণ্ডল। দীৰ্ঘদিন হালনাতে কাৰ্যনিৰ্বাহ কৰি আছিল নেপাল মণ্ডল নামৰ এই বন বিষয়াগৰাকীয়ে। পুনৰ এবাৰ উল্লেখ কৰিছোঁ, উৎকুচলৈ গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে চৰকাৰী বিষয়া। এইবাৰ দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে উচ্চপদস্থ বন বিষয়া। কলিয়াপুৰৰ হালনা বন বিভাগৰ কাৰ্যালয়ত এই অভিযান চলোৱা হয়। 5,000 টকা উৎকুচলৈ গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে নগাঁৱৰ সহকাৰী বন সংৰক্ষক। হালনা বনাঞ্চলিক বিষয়াৰ দায়িত্বটো আছিল নেপাল মণ্ডল। দীৰ্ঘদিন হালনাতে কাৰ্যনিৰ্বাহ কৰি আছিল নেপাল মণ্ডল নামৰ এই বন বিষয়া। সবিশেষ তথ্যৰ বাবে এই মুহূৰ্তত ফোনযোগে সংযুক্ত হৈছোঁ কলিয়াপুৰ সাংবাদিক অমূল্য বৰাৰ সৈতে। অমূল্য, যিহেতু কলিয়াপুৰ হালনাৰ পৰা এগৰাকী বন বিষয়াক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে, দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে, 5,000 টকাৰ উৎকোচ লৈছিল আৰু সেই সময়ছতে গ্ৰেপ্তাৰ কৰা হৈছে চৰকাৰী বিষয়াগৰাকী, সবিশেষ আপোনাৰ পৰা তথ্যখিনি এই মুহূৰ্তত জানি ল'ব বিচাৰিছোঁ। হয় পাৰ্থ, চৰকাৰ যিমানেই কঠোৰ নহওক উৎকোচ লোৱাৰ ক্ষেত্ৰত, কিন্তু একাংশ চৰকাৰী বিষয়া কৰ্মচাৰী এতিয়াও যে টকাৰ প্ৰতি খক কমা নাই সেইটো আজি প্ৰমাণিত হৈছে। নগাঁও বন সংমণ্ডলৰ সহকাৰী বনপালক তথা হালনাত অৱস্থিত নৰ্দাৰ্ণ ৰেঞ্জৰ ৰেঞ্জাৰৰ দায়িত্বত থকা নেপাল মণ্ডল নামৰ বিষয়াজনক আজি এণ্টি কৰাপশ্যনৰ আঠজনী এটা দলে আহি হালনাতে তেখেতক 8,000 টকা উৎকোচ লওঁতে হাতেলোতে গ্ৰেপ্তাৰ কৰিছে আৰু এতিয়াও তেখেতসকলে সোধা পোছা অব্যাহত ৰাখিছে। আঠজনীয়া দল আহিছিল, আমি উল্লেখ কৰিছো, দুৰ্নীতি নিবাৰক তদাৰকী শাখাৰ আঠজনীয়া দল এটা গুৱাহাটীত আহি এই নেপাল মণ্ডল নামৰ বন বিষয়াগৰাকীক হাতে লোতে আজি প্ৰায় 8টামান বজাত হালনাতে কাৰ্যালয়তে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। এতিয়াও ভিতৰত সোধা পোছা অব্যাহত ৰাখিছে। অমূল্য, এই মুহূৰ্তত আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। পুনৰ এবাৰ উল্লেখ কৰিছোঁ, উৎকোচ লৈ গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে চৰকাৰী বিষয়া। দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে উচ্চপদস্থ বন বিষয়া। কলিয়াপুৰৰ হালনা বন বিভাগৰ কাৰ্যালয়ত অভিযান চলাইছিল। 5,000 টকা উৎকোচ লৈ গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে নগাঁৱৰ সহকাৰী বন সংৰক্ষক আৰু হালনা বনাঞ্চলিক বিষয়াৰ দায়িত্বটো থকা নেপাল মণ্ডল। দীৰ্ঘদিন হালনাতে কাৰ্যনিৰ্বাহ কৰি আছিল নেপাল মণ্ডল নামৰ এই বন বিষয়াগৰাকীয়ে, অৱশেষত দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।